মই মনমি চেফ মনমি কিচেনৰ আন এটি ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হোৱাইট চিকেনৰ ৰেচিপিটো লৈ আহিছোঁ আপোনালোকে। এই ৰেচিপিৰে ছেম প্ৰচেছত আপোনালোকে মাটনো বনাব পাৰিব আৰু বহুতেই বিচাৰি আছিলে এই ৰেচিপিটো। তেন্তে আহকচোন চাওঁ। প্ৰথমতে মই কেইটামান পিঁয়াজ চাওক, প্ৰায় ছটামান পিঁয়াজ বাকলি চাই লৈছোঁ আৰু ওপৰৰ ৰঙা অংশটো এৰুৱাই দিছোঁ। যিহেতু হোৱাইট চিকেন বনাম, কালাৰটো অকণমান বেয়া হৈ যাব পাৰে। মই আটাইকেইটা পিঁয়াজৰে ৰঙা অংশখিনি গুচাই লৈছোঁ আৰু প্ৰেছাৰত অকণমান পানী দি পেলাই মই তিনি চাৰিটা চিটি মাৰি পেলাই সিজাই ল'ম আৰু এই পিঁয়াজখিনি আমি ভাজি বা তৰকাৰীত ব্যৱহাৰ কৰিম। পিঁয়াজখিনি চিটি মাৰে মানে মই এটা বাটিত এয়া চাওক মগজ, মেলন চিড বুলিও কয়, প্ৰায় 25 গ্ৰাম মই মগজ লৈছোঁ বা মেলন চিড লৈছোঁ আৰু 25 গ্ৰাম লৈছোঁ কাজু। মোৰ চিকেন আছে 1 কেজি আৰু মই অলপমান পানী দি পেলাই কোমলাই ৰাখি মিক্সিত পেষ্ট বনাই ল'ম। এইখিনি চিকেন চাওক ভালকৈ ধুই লৈছোঁ। অকল আপোনালোকে লেগ পিচো বনাব পাৰে বা এনেকৈ মিক্স কৰিও বনাব পাৰে। এখন কেৰাহীত মই প্ৰায় 2 টেবুল চামুচ ৰিফাইন তেল দিছোঁ আৰু কেইটামান লং ইলাচি আৰু 2 টুকুৰা ডালচেনি দিছোঁ, লগত 1 খিলা তেজপাত। আপোনালোকে 2 খিলাও দিব পাৰে, মই আৰু সৰু 1 খিলা দিছোঁ। আৰু মই চিকেনখিনি অলপ নিমখ দি পেলাই ফ্ৰাই কৰিম। ভালকৈ লৰাই পেলাই ঢাক মাৰি থ'ব লাগে আৰু চিকেনৰ পানীখিনি ওলাব। পানী শুকোৱাৰ পিছত আকৌ চিকেনৰ পৰা তেল ওলাব আৰু চিকেনখিনি সিজালৈকে সেই প্ৰচেছত মই ভাজি ল'ম। এতিয়া মই আপোনালোকক দেখুৱাইছোঁ চাওক, চিকেনৰ পৰা ওলোৱা পানীখিনি শুকাই গ'ল আৰু ইয়াত অকল নিমখহে ব্যৱহাৰ কৰিব, হালধি ব্যৱহাৰ নকৰিব যিহেতু আমি হোৱাইট চিকেন বনাইছোঁ। আৰু চিকেনৰ পৰা তেল ওলাব ধৰিছে, মই আৰু অকণমান সময় ৰাখি চিকেনখিনি নমাই থ'ম। এইখিনি চাওক চিকেন ৰেডি। চিকেনখিনি ধুনীয়াকৈ কোমল হৈ সিজি গৈছে আৰু চিকেনৰ পৰা মাত্ৰ তেলখিনিহে ওলাই আছে। চিকেনখিনি কাঁহী হৈ গ'ল আৰু এই তেলতে মই বইল কৰা পিঁয়াজখিনি মিক্সিত পেষ্ট কৰি লৈছিলোঁ, সেই পেষ্টখিনি মই ইয়াতে ভাজি ল'ম। এইখিনি চাওক, তেল কম খোৱাসকলে তেল নিদিয়াকৈও বনাব পাৰে যিহেতু চিকেনৰ পৰা অলপ তেল ওলায়। আপোনালোকে কিন্তু সৰিয়হৰ তেল ব্যৱহাৰ নকৰিব কাৰণ ৰংটো বেয়া হৈ যাব। এয়া চাওক পিঁয়াজৰ পেষ্টখিনি, বইল কৰা পিঁয়াজৰ পেষ্টখিনি মই চিকেন ভজাৰ তেলতে দি দিলোঁ। আৰু যদি আপোনালোকৰ চিকেনখিনি ভাজোঁতে কেৰাহীত অকণমান লাগি ধৰা যেন পায় তেতিয়া কেৰাহীখন সলাই দিব, কিয়নো চিকেনৰ পৰা ওলোৱা ৰঙা ৰংটোৱে তেতিয়া ৰঙৰ মানে যিটো আমি গ্ৰেভি বনাম কালাৰটো বেয়া কৰি দিব। আৰু কাজু আৰু মগজৰ পেষ্টখিনিও মই একেলগে দি দিলোঁ। ভালকৈ লৰাই লৈছোঁ, বৰ পানী দিব নালাগে, মাত্ৰ মিক্সি বাতিটো অখালি পেলাই মই নামমাত্ৰ পানী দিছোঁ। আপোনালোকে গাখীৰো ব্যৱহাৰ কৰিব পাৰিব। আৰু এয়া চাওক মই এতিয়া ঢাক মাৰি দিম। এটা কথা মন কৰিব, চিকেন ভাজোঁতে যিহেতু নিমখ দিছিলোঁ সেইকাৰণে এতিয়া গ্ৰেভিৰ বাবে নিমখ দিব লাগিব। লৰাই পেলাই মই এতিয়া ঢাকি দিম। আপোনালোকে বুকবুকনি এয়া মন কৰিছেনে, এইখিনিয়ে হাতত পৰিলে কিন্তু হাত পুৰিব। আৰু অলপ সময় ঢাকি ধোৱাৰ পিছত এয়া চাওক মই চিকেনখিনি দি দিছোঁ। ভালকৈ লৰাই পেলাই মই আৰু অলপ উতলিবলৈ দিম। খুব উজু এই ৰেচিপিটো আৰু খাবলৈও বিৰাট ধুনীয়া। প্ৰায় 5 মিনিটমান মই মিডিয়াম ফ্লেমত উতলালোঁ আৰু হোৱাইট চিকেনৰ গ্ৰেভি একদম ৰেডি। মই 1 চামুচ বাটাৰ দিছোঁ। বাটাৰ দিয়াটো খুবেই জৰুৰী কাৰণ আমি বিশেষ মছলা ব্যৱহাৰ নকৰোঁ। আৰু অলপমান জালুক এয়া চাওক মই আধা খুন্দা কৰি দিছোঁ। একেবাৰে যদি পাউডাৰ কৰি দিওঁ তেতিয়া জালুকৰ বাকলিৰ ৰংটোৱে ক'লা কৰি দিব গ্ৰেভিটো। আৰু আজিকালি বজাৰত বগা জালুক পায়, বগা জালুকৰ পেকেটো পায় বা বগা জালুকৰ গুড়িও পায়, সেয়াও ব্যৱহাৰ কৰিব পাৰে। আৰু অলপমান টেষ্ট কৰি চাব, নমাই পেলাই পৰিৱেশন কৰিব পাৰিব। আৰু যদি ৰেচিপিটো আপোনালোকে ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। মই আকৌ এবাৰ কওঁ, এই ৰেচিপিটোৰে আপোনালোকে মাটনো বনাব পাৰিব। মাটনো খাবলৈ বহুতেই ধুনীয়া হয়। আৰু এয়া হোৱাইট চিকেন ৰেডি। মই এতিয়া হোৱাইট চিকেনখিনি পোলাওৰ লগত পৰিৱেশন কৰিম। আৰু পৰিৱেশন কৰোঁতে আপোনালোকে 1 চামুচ বাটাৰ দি গাৰ্নিচিং কৰি দিব, দেখিবলৈও ভাল হ'ব আৰু খাবলৈও ভাল হ'ব।
এয়া পোলাও লগত হোয়াইট চিকেন খাবলে খুবই টেস্টি।